কন্টেক্ট বিরতির পাছত ডক্টর ঋষিকা আছে আমার সহিত আমি এই মুহূর্তত একটা ফোন লম ডক্টর যেহেতু ফোন লাইনত আছে কেবাগৰাকী অপেক্ষা করি স্বাগতম জানাইছো আমার অনুষ্ঠানলৈ প্রশ্নটো কৰিব পাৰে আপুনি হ্যালো হ্যালো কক কক শুনি আছো হ্যালো মই গুৱাহাটীৰ পৰা কৈছো মোৰ দাদা বৰ্তমান কোভিড আক্রান্ত হৈ ডিব্ৰুগড় এখন চিকিৎসালয়ত এডমিট হৈ আছে তেওঁৰ বয়স 55 ইয়ার্স আৰু তেওঁৰ সিটি স্কোর ভ্যালু হৈছে 13/25 আৰু তেওঁ হিমোগ্লোবিনটো বৰ্তমান অলপ কমি গৈছে সেইকাৰণে আমি চিন্তা কৰি আছো এক্সট্ৰা কিবা মডৰেট মানে আপোনাৰ একেবাৰে কম নহয় লাংগত ভালেখিনি ইনফেকচন আছে সিভিয়ার নহলেও মডৰেট আছে তো সেইটো কাৰণে আশা কৰো তেওঁ এতিয়া চিকিৎসালয়ত যেহেতু আছে গোটেইখিনি তেওঁ যিখিনি লগাতিয়াল সেইখিনি পাইছে আৰু আশা কৰিছোঁ তেওঁ অকণমান ইম্প্ৰুভমেণ্ট আছে এনেকুৱা কেচেছবোৰত আপুনি অলপ টাইম লাগিব যদিও নেগেটিভ হ'ব তাৰপিছতো কেইদিনমান তাৰমানে চিকিৎসালয়ত ৰাখি অকণমান আৰু কেইটামান টেষ্ট কৰি কেইটামান অবজাৰ্ভেশ্যন কৰি তেতিয়াহে আপোনাক ছুটিটো দিয়া হ'ব হিমোগ্লোবিনৰ কথা সুধিছিলে হিমোগ্লোবিনটো কম হৈ আছে বুলি কৈছে যে তেনেকুৱা থাকে নেকি হিমোগ্লোবিনটো কম মানে লগত আৰু বেলেগ কিবা কণ্ডিশ্যন আছে নেকি তেখেতৰ তেখেত চাগে আমাৰ সৈতে নাই বৰ্তমান ফোন যোগে চুগাৰ আছে হয় হিমোগ্লোবিনটো কিজানি আগৰ পৰাই অলপ কম থাকিব পাৰে তেওঁ মন কৰা নাই চাগে আগৰ পিছে কিন্তু এক্টিভলি ইয়াত কমা তেনেকুৱা দেখা পোৱা নাই কোভিডত এক্টিভলি কমা যদি তেওঁ বেলেগ কিবা আছে যে মানে আপোনাৰ কিবা ব্লিডিং হৈছে বা পায়খানাটো ক'লা হৈছে আগৰ যদি কিবা আছে তেনেকুৱা এটা হ'ব পাৰে কিন্তু এক্টিভলি কোভিড ৰিলেটেড আৰু কোভিডত পিছে আপোনাৰ গোটেইখিনি অকণমান পেৰামিটাৰ্ছ অকণ উলট পালট হয় কিন্তু 9.9 ইমান এলাৰ্মিং নহয় 9.9 এলাৰ্মিং হিমোগ্লোবিন নহয় মোৰ পৰামৰ্শ হ'ব অকণমান সেইটো ৱৰ্কআপ কৰিব লাগিব কিহৰ কাৰণে হৈছে কেইটামান টেষ্টৰ জৰিয়ে ঠিক আছে ধন্যবাদ জনাইছো মই আৰু এটা ফোন লম এইখিনিতে স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰিব হেল্ল' হেল্ল' হয় কওক টিভিৰ ভলিউমটো আপুনি কমাই পেলাই আপুনি প্ৰশ্নটো কৰক কওক মই এতিয়া শুনিম কওক হেল্ল' হেল্ল' কওক আপনি আপনি আকো এবাৰ ফোন কৰক আপোনাৰ আমি ফোনটো পোৱা নাই ভালকৈ আপনি আকো এবাৰ ফোন কৰক মই আৰু এটা ফোন আছে হেতু লৈ লম স্বাগতম জনাইছো প্ৰশ্নটো কৰিব পাৰে কৰ পৰা কৈছে কব মই নগাঁও লাওকুৱা ওয়াইল্ড লাইফ সেনচুৰি পৰা কৈছো হয় কম মানে মই কোভাক্সিন ফার্স্ট ড'জ ললো 23 এপ্ৰিল এতিয়া কোনোবাই সুধিলে কয় 28 দিনৰ পিছত আহক কোনোবাই কয় 42 দিনৰ পিছত আহক কোনোবাই কয় 48 দিনৰ পিছত আহক নেক্সট ড'জটোৰ ওপৰত কিছু জাননী ইতিমধ্যে দিয়া হৈছে মই তথাপিতো ডক্টৰ ঋষিকা আমাৰ সৈতে আছে ডক্টৰ ঋষিকা আপোনাৰ ওচৰলৈ যাম ভেকচিনেশ্যনৰ ক্ষেত্ৰত যিহেতু এটা এটা সময় বৰ্তমান দিয়া হৈছে গতিকে কিছু কনফিউজন তেওঁলোকৰো আছে আপুনি যদি অকণমান ক্লিয়াৰ কৰি দিয়ে হয় তাৰমানে এইবাৰ লেটেষ্ট গাইডলাইনৰ মতে 3 মাহৰ পিছত ছেকেণ্ড ড'জটো ল'ব লাগে কাৰণ ইয়াত দেখা গৈছে যে ইমিউনিটি যিটো হয় কোভিডৰ আগেনষ্টে যিটো ইমিউনিটি বিল্ডআপ কৰে ভেকচিনে আপোনাৰ মোটামুটি 3 মাহৰ ভিতৰত যদি 2টা ড'জৰ মানে গেপটো হয় তেতিয়াহ'লে মানে শৰীৰত ভালকৈ ইমিউনিটিটো বিল্ডআপ হয় তো আপোনাৰ নেক্সট ড'জটো আপুনি লাষ্ট যিটো লৈছে একজেক্টলি 3 মাহৰ পিছত লৈ ল'ব ছেকেণ্ড ড'জটো হয় যিহেতু তেওঁলোকক আপুনি নিজেও জনাই দিব পাৰিব কাৰণ এতিয়া তেনেধৰণে এখন এটা গাইডলাইন ওলাইছে মই যদি আছে আৰু এটা ফোন এইখিনিতে লৈ ল'ম স্বাগতম অনুষ্ঠানলৈ প্ৰশ্নটো কৰিব ক'ৰ পৰা কৈছে কব হেল্ল' হেল্ল' কওক মই নগাঁৱৰ পৰা কৈছো মোৰ মিছেছৰ মানে এণ্টি ৰেবিজ ৰেবিজ ভেকচিন আছিলে 2 মাহ হৈ গ'ল এতিয়া কি মানে কোভিডৰ ভেকচিন ল'ব পাৰিবনে ডক্টৰ ঋষিকা
হয় এনে আমি কওঁ যে এবো লাইভ যিবো ভেকচিন হয় হেবুৰ নরমালি 3 মাহৰ পিছত লোৱাটো বেটাৰ যেটো ভেকচিন যেহেতু লাইভ হেয়া ভেকচিন হয় ৰেবি পুৰা ভেকচিনটো হ্যাঁ তো মোটামুটি আপুনি 3 মাহ ৰখক 3 মাহৰ পিছত ভেকচিনটো লৈ লব কিছুদিন আপুনি ফার্স্ট ডোজ যদি লৈছে 3 হয় আর দুটা ডোজৰ মাজত 3 মাহৰ গ্যাপ सुंदरक डॉक्टर ऋषिका जीत कथ बुझा दी से दूटा वैक्सीन मजद तीन माह गैप गति के कथि अवगत जी आम नतुन गाइडलैन मते गति केनेकनी वैक्सीन तो अपना पत्नीक दिया पे माथो एट वैक्सीन जीत आस गए अपनी अलग समय रही दिखा मैं और फोन आसे लम स्वागत प्रश्न तो करो हेलो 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 হয়তো নাই ডিসকানেক্ট হৈ গৈছে মই ডক্টৰ ঋষিকা আপোনাৰ ওচৰলৈ পুনৰ যাম এই সময়ছোৱাত এতিয়া আমি যিহেতু দেখিছোঁ যে আমাৰ পদে পদে ভয় আহিছে আমাৰ লক্ষণবোৰ বেলেগ বেলেগ হৈ আহিছে আমি এনেধৰণেও এতিয়া সাৱধান হ'ব যিমান চেষ্টা কৰিলেও আমাৰ এনেকুৱা লাগে যেন এইটো লক্ষণ হৈছে বা সাধাৰণ যদি কিবা এটা হৈছে তেতিয়াও আমাৰ এটা ভয় সোমাই গৈছে মনৰ ভিতৰত গতিকে যিটো চিটুৱেশ্যন বৰ্তমান ক্ৰিয়েট হৈছে তাৰ কাৰণে আমি কেনেকৈ থাকিব লাগিব আমাৰ জীৱন নিৰ্বাহ প্ৰণালীটো আমি কেনেধৰণে ৰাখিব লাগিব যাতে আমি কিছু পৰিমাণে হলেও নিজৰ লগতে পৰিয়ালটোকো সুৰক্ষিত ৰাখিব পাৰোঁ হয় ইয়াতে মই কওঁ যিটো আমাৰ কোভিড প্ৰটকল সেইখিনিতো মানি চলিবই লাগিব আপুনি যদি জৰুৰী নহয় তেতিয়াহ'লে ঘৰৰ বাহিৰত মানে এনেই ওলাই নাযাব কাৰণ এতিয়া দেখা গৈছে সবখিনি বস্তু আপুনি ঘৰত ডেলিভাৰী কৰাই ল'ব পাৰে এক নম্বৰ কথা জৰুৰী নোহোৱাকৈ বাহিৰত নোলাব তেতিয়া আপুনি মানে ৰিস্কটো একদম মিনিমাইজ কৰিব পাৰে ঘৰ মানে আৰু যদি কিবা কাৰণে যাব লগা হয় আমাৰ যিখিনি ইউনিভাৰ্চেল প্ৰিকশ্যন আপোনাৰ মাস্কখন পৰিধান কৰা হেণ্ড চেনিটাইজিং আৰু ছ'চিয়েল ডিষ্টেন্সিং সামাজিক দূৰত্ব সেইখিনি বজাই ৰাখক আৰু ঘৰতে থাকি পুষ্টিকৰ আহাৰ অলপমান ফিজিকেল এক্টিভিটি সেইখিনি আৰু অকণমান মেণ্টেলিও আপুনি নিজে ফিট থাকিব লাগিব দেখা গৈছে ফিজিকেল এক্টিভিটি কৰিলে মেণ্টেলিও আপোনাৰ বহুতখিনি ৰিলাক্সেশ্যন এটা হয় পৰিবাৰৰ লগত আপুনি কোৱালিটি টাইম স্পেণ্ড কৰক আৰু ইয়াতে আৰু এটা কথা কওঁ যাৰ ল'ৰা ছোৱালী থাকে ঘৰত নিশ্চয় বহুতৰ আছে তো যিহেতু ল'ৰা ছোৱালীৰ বাচ্চাৰ ভেকচিন ওলোৱা নাই তো আপোনালোকে এডাল্ট যিখিনি আছে ডাঙৰ মানুহগৰাকী একদম মানে আপোনালোকে প্ৰায়ৰিটি বেচিছত ভেকচিনটো লৈ ল'বই দুটা ড'জ সেনেধৰণে আপোনালোকৰ ল'ৰা ছোৱালীকো প্ৰটেকশ্যন আপোনালোকে দিব পাৰে যিহেতু এক্টিভ ভেকচিনেশ্যন সিহঁতৰ নাই তো যিহেতু দেখা গৈছে ভেকচিন লোৱাৰ মানুহবোৰৰ এইবাৰ ভেৰিয়েণ্ট মিউটেণ্ট ষ্ট্ৰেইন হ'লেও বহুত কম ছিভিয়াৰিটিৰ বেমাৰটো হৈছে তো নিজকেতো আপুনি ৰক্ষা কৰিবই লগতে আপোনাৰ পৰিয়ালসমূহ আৰু স্পেচিয়েলি ল'ৰা ছোৱালী সৰু ল'ৰা ছোৱালীকো আপুনি প্ৰটেকশ্যনটো দিব পাৰিব ডক্টৰ ঋষিকা পুনৰ আমি আপোনাক ৰখাম ফোনো আছে লাইনত কিন্তু সময় পুনৰ বিৰতিৰ হৈছে বিৰতি লৈছে।